হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই চেনেল আজি মই এই ভিডিঅ'ত ক্লাছ টেন আই টি আই টি বিষয়ৰ এইচ এছ এল চি টুৱেণ্টি টুৱেণ্টি থ্ৰীৰ প্ৰেক্টিকেল কুৱেশ্যন পেপাৰ চল্ভ কৰিব ওলাইছোঁ মই তোমালোকৰ সন্মুখত কুৱেশ্যন পেপাৰটো ওলাই ৰাখিছোঁ ইয়াতে চিমি এতিয়া কুৱেশ্যনখিনি চাম কুৱেশ্যন নাম্বাৰ ওৱানত মই আহিলোঁ ইয়াতে কৈছোঁ যে ডেস্কটপত তোমাৰ নাম ৰ'ল নাম্বাৰৰ সৈতে এটা ফ'ল্ডাৰ বনোৱা আৰু তুমি সৃষ্টি কৰা সকলোবোৰ ফাইলক ফ'ল্ডাৰৰ ভিতৰত সঞ্চয় কৰা চ' প্ৰথমতে আমি কি কৰিব লাগিব ডেস্কটপত নিজৰ নাম আৰু ৰ'ল নম্বৰৰ সৈতে কি কৰিব লাগিব ফ'ল্ডাৰ বনাব লাগিব তোমালোকে এক্সামত এনেকৈ বনাবা আৰু সেই ফ'ল্ডাৰৰ পিছত যিবিলাক ফাইল বনাবা সেই ফাইলবিলাক এই ফ'ল্ডাৰটোৰ ভিতৰত তোমালোকে ছেভ কৰি কৰি যাব লাগিব অ'কে চ' প্ৰথমটো আমাৰ ডেস্কটপত ফ'ল্ডাৰ বনাব লাগে যিহেতু আমি ডেস্কটপত যাওঁ চ' মই এটা ডেস্কটপত আহি গ'লো ডেস্কটপত আমি ফ'ল্ডাৰ বনাম চ' ডেক্সটপ বনোৱা মই তোমালোকক দেখাইছোঁ দুই প্ৰকাৰ আমি বনাব পাৰোঁ এটা শ্বৰ্টকাট ইউজ কৰি এটা ৰাই মাউচৰে ব্যৱহাৰ কৰি হয়নে ন ছ' মই এটা মাউচ যদি কৰোঁ নিউ মাউচত ৰাইট ক্লিক কৰিলোঁ নিউ দেন ফ'ল্ডাৰত ক্লিক কৰিলোঁ ইয়াতে দেখিছা ফ'ল্ডাৰটো ক্ৰিয়েট হৈ গ'ল ইয়াতে নিজৰ নাম দিব লাগিব চ' কিবা এটা নাম দি দিলোঁ মই মীনা আৰু ৰোল নম্বৰ যিটো দিব লাগে চ' ৰোল নম্বৰ কিবা এটা দিলোঁ এনেকৈ ফাইভ ছিক্স ছেভেন মীনা ফাইভ ছিক্স ছেভেন অ'কে চ' এই ফ'ল্ডাৰটো মই ক্ৰিয়েট কৰিলোঁ এই ফ'ল্ডাৰটো বৰ্তমান এম টি হৈছো এই ফ'ল্ডাৰত আমি যিহেতু ৰখা নাই এইমাত্ৰ প্ৰস্তুত কৰিছোঁ চ' ফ'ল্ডাৰটো বনালোঁ নেক্সট আমি ছেকেণ্ড কুৱেশ্যনটো যাওঁ এটা আমাৰ কুৱেশ্যন নাম্বাৰ ওৱানটো চল্ভ হৈ গ'ল ছেকেণ্ড কুৱেশ্যনটো চোৱা টুৰ এ পাৰফৰ্ম দ্য ফলিং তলত দিয়াসমূহ সম্পাদনা কৰা চ' এই ডায়গ্ৰামটো দেখিছা তোমালোকে এই ডায়েগ্ৰামটো আঁকিব লাগিব এম এছ ৱৰ্ডত আঁকিব লাগিব চা এখন এম এছ ৱৰ্ড নাইবা লিব্ৰ' অফিচ ৰাইটাৰ ডকুমেণ্ট সৃষ্টি কৰা আৰু ওপৰত দিয়া চিত্ৰটো অংকন কৰা অৰ্থাৎ এম এছ ৱৰ্ড নাইবা লিব্ৰ' অফিচ ৰাইটাৰত তোমালোকে এই ডায়াগ্ৰামটো অংকন কৰিব লাগিব আৰু তাৰপিছত তলত দিয়া সময় এপ্লাই কৰিব লাগিব নেকি চ' কি এপ্লাই কৰিব লাগিব ছাৰ ৰোমান ওৱান ফাইল টুত কমিউনিকেশ্যন প্ৰচেছ বুলি এটা হেডাৰ সন্নিৱিষ্ট কৰা আৰু ফৰ্ম চাইজটো টুৱেণ্টি ৰাখিবা নেকি ৰোমান টুত কি কৈছে যে ডায়াগ্ৰামত থকা সকলো অংকন বস্তু যেনে কাৰ আয়তকাৰ ইংলিছত অ'কে পাইছা কোনবিলাক এৰ'জ হ'ল অ'ভেল শ্বেপছ আৰু এইটো হ'ল ৰেক্টেংগুল এইবিলাক কি কৰিব লাগিব গ্ৰুপ কৰিব লাগিব আকৃতি গোট কৰা গোট কৰা মানে গ্ৰুপ কৰিব লাগিব মই এইটো বস্তু গ্ৰুপিংটো মই তোমালোকক দিছো লাষ্ট মোৰ ভিডিঅ'ত মই কৰাইছো যে গ্ৰুপিং অফ ড্ৰয়িং অবজেক্ট তোমালোকে সেই ভিডিঅ'টো যদি চাইছা তেতিয়াহ'লে এইটো কুৱেশ্যন ইজিলি তোমালোকে ছল্ভ কৰিব পাৰা তথাপিতো মই এইটো অকণমান শ্বৰ্টত কৰি দেখাই দিম তাৰপিছত চোৱা মই কৈছোঁ এইটো আহিছে বুলি চ' ৰিচাইজ দ প্ৰগ্ৰাম অৰ্থাৎ এই ডায়েগ্ৰামৰ চাইজটো তোমালোকে সৰু ডাঙৰ কৰিব লাগিব অৰ্থাৎ যদি যিটো চাইজ আছে তাতকৈ তোমালোকে ইণ্টাৰনেলৰ জনাৰ আগত তোমালোকে চাইজটো অকণমান সৰু ডাঙৰ কৰি দেখাব লাগিব কে ৰিচাইজ কৰি দেখাব এইটো আমি এইটো কৰিম এতিয়া চ' মই এম এছ ৱৰ্ডটো ওলাই লৈছোঁ ছ' এম এছ ৱৰ্ডত কি কৈছা প্ৰথমে যে আমি হেডাৰ দিব লাগে হয়নে হেডাৰ দিয়াৰ কাৰণে ইনচাৰ্টত যাম ইনচাৰ্টত গ'লোঁ ইনচাৰ্ট টেবত ক্লিক কৰিবা তাৰপিছত হেডাৰ হেডাৰৰ ওচৰৰ বাটনটো ক্লিক কৰিবা তাৰপিছত বেলেগ বেলেগ ফৰ্মেটৰ তোমালোকে হেডাৰ দেখিবলৈ পাবা আমাৰ এটা জাষ্ট এটা ৱৰ্ড ইনচাৰ্ট কৰিব লাগে চব প্ৰথম ফৰ্মেটটো মই লৈ লৈছোঁ আৰু ইয়াতে টাইপ কৰিব লাগে কমিউনিকেশ্যন প্ৰচেছ বুলি

কেনা ডাইগ্রামস অকণমান আঁকি দেখা মই গোটেইখিনি ডায়গ্রাম না আঁকি আঁকি নদাও যেহেতু মানে অলরেডি ড্ৰয়িং ড্রয়িং অবজেক্ট সো জাস্ট এইখিনি দুটামান শেপস মই ড্র কৰি তোমালোকক দেখাম যে লাগে কেনেকৈ সো এটা ওভেল শেপর এটা লই লোস এই ওভেল এনেকৈ ওভেল আঁকিলোঁ তারপর এটা মই এরো লই লৈছোঁ শেপস যাবা আর এটা এরো ও সো এনেকৈ তোমালকে জয়েন কৰি করে ডায়েগ্ৰামটো আঁকিবা যদি এনেকৈ তোমালকে মিলাই লবা মিলাই ল'ব পাৰে চিধা বেকা হ'লে এনেকৈ পঢ়াই লৈ যেতিয়া কলা যোগচি নহ'ব তেতিয়া এনেকে তোমালোকে মিলাই ল'ব পাৰা অ'কে চ' এতিয়া চোৱা এইটো হৈছে এইটোত ক্লিক কৰিছো এইটো বেলেগকে হয়নে দুটা বেলেগ বেলেগকে চিলেক্ট হৈছে চ' এতিয়া আমি কি কৰিব লাগিব গ্ৰুপ কৰিব লাগিব গ্ৰুপ কৰিলে কি হ'ব দুটা একেলগে চিলেক্ট হ'ব হয়নে ত' তাৰ কাৰণে আমি কি কৰিব লাগিব দুটা একেলগে চিলেক্ট কৰিব লাগিব তো কি বৰ্ডৰ পৰা চি টাইল প্ৰেছ কৰিছোঁ বা শ্বিফ্ট প্ৰেছ কৰিব পাৰো তোমালোকে যিকোনো এটা প্ৰেছ কৰিলে হ'ব মই চিটিয়াৰ ল'ব মই আগৰ ভিডিঅ'টোত শ্বিফ্ট প্ৰেছ কৰি দেখাইছোঁ এইবাৰ মই চিটিএল এল প্ৰেছ কৰিছোঁ আৰু আৰু দুটা এটাৰ পিছত এটা চিলেক্ট কৰিছোঁ ক্লিক কৰি পেলাই নেকি আৰু তাৰপিছত আমি যাম লেআউট টেবত লেআউটত ক্লিক কৰিলোঁ আৰু এতিয়া দেখিছা লাষ্টত এটা আছে এৰেঞ্জ গ্ৰুপত গ্ৰুপ বুলি অপশ্যন এৰেঞ্জ গ্ৰুপটোত গ্ৰুপ বুলি এটা অপশ্যন আছে গ্ৰুপৰ কাষত যিটো বাটন আছে তাতে ক্লিক কৰিবা আৰু আকৌ গ্ৰুপ কৰিবা গ্ৰুপত ক্লিক কৰিবা চ' চোৱা ডায়েগ্ৰামটো গ্ৰুপ হৈ গ'ল চ' ইয়াতে আমি বাহিৰত ক্লিক কৰোঁ এতিয়া চোৱা আমি যদি এতিয়া এনেকৈ মুভ কৰোঁ তেতিয়া দুটা একেলগে মুভ হৈছে হয়নে চ' এইটো গ্ৰুপিং হৈ গ'ল এতিয়া কৈছে যে ৰিচাইজ কৰা অৰ্থাৎ সৰু ডাঙৰ কৰা ৰিচাইজ কেনেকৈ কৰিব এই হেণ্ডেলবিলাক যে আছে যেতিয়া আমি চিলেক্ট কৰোঁ তেতিয়া এনেকৈ হেণ্ডেলবিলাক আহে অ'কে তোমালোকে এই হেণ্ডেলবিলাকৰ যিকোনো এটা হেণ্ডেলত এনেকৈ হাউচ পইণ্টটো বঢ়াবা যেতিয়া শ্বেপটো এনেকুৱা আহিব এৰ পইণ্টৰ তেতিয়াহ'লে এনেকে ওপৰত কৰি পেলাই তোমালোকে এইটো ৰিচাইজ কৰিব পাৰা অ'কে চ' তাৰপিছত ফৰ্মেটিং কৰিব লাগিলে ফৰ্মেটিং কৰিবা যদি কুৱেশ্যন আছে ইয়াতে কোনো ফৰ্মেটিং কৰিব দিয়া নাই ছ' এইখিনিয়ে তোমালোকৰ কাম নেক্সট কুৱেশ্যনটো চাই লৈছোঁ আৰু কিবা কৈছে নেকি চ' আমি হেডাৰটো দি দিলোঁ গ্ৰুপ কৰিলোঁ আৰু আমি ৰিচাইজো কৰিলোঁ অ'কে চ' কুৱেশ্যন নাম্বাৰ টুটো ছলভ হৈ গ'ল এতিয়া আমি কুৱেশ্যন নাম্বাৰ থ্ৰী অৰ্থাৎ টুৰ বি টু স্প্ৰেডশ্বীটৰ আমি এইটো কৰিম স্প্ৰেডশ্বিটৰ এই টেবুলটো আমি বনাব লাগিব তাৰপিছত টেবুলটো আমি চল্ভ কৰিম অ'কে চ' স্প্ৰেডশ্বীটটো ওলাই লৈছোঁ চ' ইয়াতে চোৱা মই টেবুলটো বনাইছোঁ আৰু কুৱেশ্যন পেপাৰত চোৱা ইয়াতে বৰ্ডাৰবিলাক আছে যে বক্স বক্স এতিয়া মই দি দিম চ' তাৰ কাৰণে তোমালোকে কি কৰিবা গোটেই টেবুলটো এনেকৈ চিৰিয়েল নাম্বাৰৰ পৰা গোটেই চিলেক্ট কৰিবা আৰু ইয়াতে হোম টেবত থকা ইয়াতে বৰ্ডাৰ বাটনটোত ক্লিক কৰিবা আৰু অল বৰ্ডাৰ্চত ক্লিক কৰিবা চ' এনেকৈ আহি যাব চ' এতিয়া আমাৰ কি কৰিব লাগে যে আমি টেবুলটো বনালোঁ এতিয়া আমি কুৱেশ্যন নাম্বাৰ ওৱান টু চাওঁ ৰোমান ওৱান টু চাওঁ যে কেলকুলেট দ্য ট'টেল চেইলছ ইউজিং মাল্টিপ্লিকেশ্যন ফৰ্মুলা ট'টেল চেলছ বক্সটো খালী আছে দেখিছা চ' ট'টেল চেলছটো আমি মাল্টিপ্লিকেশ্যন ফৰ্ম পূৰণৰ এপ্লাই কৰি চ' ট'টেল চেলছটো চোৱা ইয়াতে আৰু কিমান কোৱাণ্টিটি মানে কিমান পেন বিক্ৰী হৈছে থাৰ্টি ফাইভ পেন বিক্ৰী হৈছে কি কৰিব লাগিব তেনেকৈ নোটবুকৰ এটা নোটবুকৰ দাম কিমান দিয়া হৈছে ফিফটি ৰুপিজ আৰু নোটবুক কিমান বিক্ৰী হৈছে চল্লিছ চল্লিছটা হয়নে নহয় তো ট'টেল চেলছ কিমান হ'ব মানে কি মুঠ কিমান বিক্ৰী হৈছে নোটবুকৰ কেনেকৈ ওলাব আমাৰ আমাৰ ফিফটিৰ লগত ফৰ্টি মাল্টিপ্লাই হ'ব অৰ্থাৎ প্ৰাইচৰ লগত কোৱান্টিটি যদি আমি মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে আমাৰ কিবা প্ৰাইচৰ ভেল্যু আৰু কুৱান্টিটিৰ ভেলু যদি আমি মাল্টিপ্লাই কৰোঁ তেতিয়া আমাৰ ট'টেল চেলচটো ওলাব হয়নে নহয় চ' আমি ট'টেল চেলছটো ওলাম এইটো ৰোমান ওৱানটো আমাৰ চলাব তাৰপিছত আমি ৰমান টু টো কৰিম ইয়াতে গ'ল্ড চিক ব্যৱহাৰ কৰিব দিছে চ' ট'টেল চেলছ আমি ফৰ্মুলা কি লিখিম যে ইকুৱেল টু মাল্টিপ্লিকেশ্যনৰ ফৰ্মুলা কি আছিলে প্ৰডাক্ট হয়নে পি আৰ অ' ডি ইউ চি টি প্ৰডাক্ট তাৰপিছত ব্ৰেকেট ষ্টাৰ্ট কৰিবা তাৰপিছত চোৱা তোমালোকে চেলৰ ভেলু চেলৰ এড্ৰেছটো তোমালোকে টাইপ কৰিও দিব পাৰা বা ক্লিক কৰিও দিব পাৰা ছ' মই ক্লিক কৰি দি দিছোঁ চি টু অ'কে আমাৰ পেনৰ ট'টেল চেলছ কিমান এইটো প্ৰাইচৰ লগত এইটো কোৱাণ্টিটি মাল্টিপ্লাই হ'ব চ' এইটো টুৱেণ্টিৰ যিটো চেলি কিমান চি টু অকে চ' এইটো ক্লিক কৰাৰ লগে লগে চি টু আহি যাব দেখিছে আহিছে তাৰপিছত এইটো কমাই দিম তাৰপিছত এতিয়া চ' ডি টু হয়নে চ' ইয়াতে থাৰ্টি ফাইভটো যদি মই ক্লিক কৰোঁ ডি টুটো আহি যাব আহি গ'ল ব্ৰেকেটটো ক্ল'জ কৰি দিব শ্বিফ্টটো প্ৰেছ কৰি ব্ৰেকেটটো ক্ল'জ কৰি দিবা তাৰপিছত এণ্টাৰ প্ৰেছ কৰিব চ' ছেভেন হাণ্ড্ৰেড আহি গ'ল আৰু বাকীবিলাক আমি জানো তেনেকৈ এইটোও ছেই কৰিবা আৰু এটা কৰি দেখাইছোঁ মই চ' ব্ৰেকেট ষ্টাৰ্ট কৰিলোঁ শ্বিফ্টটো প্ৰেছ কৰি এইবাৰ আমি টাইপ কৰিবলৈ মই দিছোঁ এইটো কিমান চি থ্ৰী কমা ডি থ্ৰী হ'ব চ' চি থ্ৰী কমা ডি থ্ৰী মই এনেকৈ টাইপ কৰি দিলোঁ টাইপ কৰি দিয়াৰ লগে লগে দেখিছা চেলবিলাক চি থ্ৰী দিয়াৰ লগে লগে চি থ্ৰী টো চিলেক্ট হৈ গৈছে ডি থ্ৰীটো দিয়াৰ লগে লগে ডি থ্ৰীটো চিলেক্ট হৈ গৈছে এনেকৈ চিলেক্ট হ'ব তোমালোকে নিজে গম পাবা তেতিয়াহ'লে যেতিয়া বেলেগ চেল এটা চিলেক্ট হ'ব তেতিয়া তুমি অট'মেটিক গম পাবা যে চেলৰ এড্ৰেছটো ভুল হৈছে অ'কে ত' ছিফ্ট প্ৰেছ কৰি মই ব্ৰেকেটটো ক্ল'জ কৰি দিলোঁ আৰু এণ্টাৰ প্ৰেছ কৰি ল'ম চ' ট'টেল চেলছ কিমান নোটবুকৰ টু থাউজেণ্ড বাকীবিলাক আমি ওলাবৰ কাৰণে কি কৰিব লাগে আগৰ দুটা বেলু আমি এনেকৈ কৰিম আৰু ৰাইট চাইডত আমি মাউচ পইণ্টৰ বহাম ইয়াতে যেতিয়া ক'লা যোগ চিন হ'ব তেতিয়া মাউচৰ লেফ্ট বাটনটো টিপি ধৰি আমি প্ৰেছ কৰি ধৰি থাকিম আৰু এনেকৈ টানি আনি লাষ্টলৈকে আনিম যিখিনিলৈকে আনিব লাগে তাৰপিছত আমি এৰি দিম চ' বাকীখিনি ভেলু আমাৰ অট'মেটিক আহি যাব চ' ট'টেল চেলচটো আমি ওলালোঁ ৰ' মান ৱানটো আমাৰ ছলভ হৈ গ'ল এতিয়া আমাৰ কৈছে যে গ'ল চিক ব্যৱহাৰ কৰি প্ৰতিটো বস্তুৰ বাবে দিয়া টাৰ্গেট চেলচ পূৰণ কৰিবলৈ পূৰণ কৰিবলৈ বিক্ৰী কৰিবলগীয়া বস্তুৰ পৰিমাণ বিচাৰি উলিওৱা অৰ্থাৎ টাৰ্গেট চেলচটো পূৰণ কৰিবৰ বাবে কিমান তাৰমানে পৰিমাণ বিক্ৰী হ'ব লাগে একচুয়েলি চ' ট'টেল চেলচ মোৰ কিমান ওলাইছে টাৰ্গেট হ'ব লাগিছিলে ওৱান থাউজেণ্ড এতিয়া আমি চাওঁ কিমান আছে ছেনৰ ক্ষেত্ৰত যদি চাওঁ ওৱান থাউজেণ্ড মোৰ টাৰ্গেট চেলচ আছিলে মোৰ কিন্তু কিমান ছেল আছে হাণ্ড্ৰেড চেলচ আছে হয়নে নহয় চ' মোৰ যদি ছেভেন ওৱান থাউজেণ্ড যদি মোৰ হ'ব লাগে ট'টেল চেলচটো তেতিয়াহ'লে মোৰ পৰিমাণটো কিমান হ'ব গ'ল চিক ব্যৱহাৰ কৰি সেই পৰিমাণটো উলিয়াব দিছে অ'কে চ' সেইটো মই কৰাইছিলোঁ আগৰ ভিডিঅ'ত গ'লচিকৰ যিটো ভিডিঅ' গ্ৰুপিঙৰ আগৰ ভিডিঅ'টোত মই কৰাইছিলোঁ তোমালোকে সেইটো ভিডিঅ' ভালকৈ চাবা চ' আমি কি কৰিব লাগিব আমি ট'টেল চেলছটো হেৰি কৰিব লাগে হয়নে ন পূৰণ কৰিব লাগে ট'টেল চেলছটো আমাৰ ওৱান থাউজেণ্ড হ'ব লাগে চ' তাৰ কাৰণে আমি কি কৰিম ট'টেল চেলছৰ বক্সটো আমি ক্লিক কৰিম তাৰপিছত তাৰপিছত আমি ডাটা টেবড ক্লিক কৰিম আৰু হোৱাট ইফ এনালিচিছৰ যিটো বাটন আছে তাৰে ওচৰত বাটনটো ক্লিক কৰিম আৰু তাতে ছেকেণ্ড অপশ্যনটো যিটো আছে গ'ল্ড ষ্টিক তাতে আমি ক্লিক কৰিম গ'ল্ড ছিক বক্সটো আহি যাব আৰু গ'ল্ড ছিক্ক বক্সটো আহিলে ইয়াতে চোৱা ছেট চেল চোৱা ই টু আমাৰ কি কৰিব লাগে ওৱান থাউজেণ্ড কৰিব লাগে হয়নে তাৰ তাৰপিছত টু ভেলু কিমান কৰিব লাগে ওৱান থাউজেণ্ড কৰিব লাগে চ' ওৱান থাউজেণ্ড ভেলুটো আমি ইয়াতে লিখিলোঁ বাই চেইঞ্জিং চেল কোনটো চেল চেইঞ্জ কৰি পেলাই অ'কে চ' ইয়াতে কোৱান্টিটি হয়নে নহয় এই কুৱান্তিটিটো হয়নে কুৱান্টিটি চেইঞ্জ কৰি পেলাই চ' ইয়াতে কিমান হ'ব ডি টু চমেটাৰটো বহালোঁ আৰু এইটো দিলোঁ ডি টু তাৰপিছত আমি অ'কে কৰি দিলোঁ ইয়াতে চোৱা ফিফটি হৈ গ'ল তাৰমানে যদি মোৰ পৰিমাণ ফিফটি হয় তেতিয়াহ'লে টাৰ্গেট চেলচ ওৱান থাউজেণ্ড হ'ব বুজি পাইছা ছেকেণ্ডটো আকৌ কৰি দেখাইছোঁ ইয়াতে চোৱা নোটবুকৰ ক্ষেত্ৰত আমাৰ টাৰ্গেট চেলচ কিমান আছিলে টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড কিন্তু মোৰ ছেলচ কিমান হৈছে ইয়াতে ছেলচ হৈছে টু থাউজেণ্ড মানে ফাইভ হাণ্ড্ৰেড কম হৈ আছে ত' ইয়াতে পৰিমাণ কিমান হ'লেহে ইয়াতে টু থাউজেণ্ড টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড হ'ব তাৰ তাৰ কাৰণে মই ট'টেল চেলচৰ ডাটা টেবত ক্লিক কৰিম হোৱাট ইফ এনালিচিছৰ ওচৰৰ বাটনটো ক্লিক কৰি গল চিকত যাম তাৰ পিছত ইয়াতে ইয়াতে চোৱা ছেট চেল ই থ্ৰী এইটো চোৱা মই অলৰেডি চিলেক্ট কৰাৰ কাৰণে ই থ্ৰী আহিছোঁ তোমালোকে ডাইৰেক্ট এইটো একো চিলেক্ট নকৰাকৈ ইয়াতে ডাইৰেক্ট চেলৰ এড্ৰেছটো দিব পাৰা ট'টেল চেলছৰ এই বক্সৰ এড্ৰেছটো এটা টাইপ কৰিও দিব পাৰা অ'কে চ' মই নোটবুকৰ ট'টেল চেলছৰ এইটো চিলেক্ট কৰিছিলোঁ যেতিয়া ই থ্ৰী আহিছে সেইটো ইটি ইট ই থ্ৰী চোৱা ত' কিমান কৰিব লাগে এইটো টু থাউজেণ্ডটো কিমান বনাব লাগে টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড বনাব লাগে হয়নে চ' টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড দিলোঁ আৰু কোনটো চেলৰ চেইঞ্জ হ'ব ভেলুটো কুৱান্টিটিৰ চেঞ্জ হ'ব হয়নে এইটো যিটো এইটো চেইঞ্জ হ'ব ফৰ্টি অ'কে ডি কিমান হ'ব ডি থ্ৰীকে চ' মই ইয়াতে দিছোঁ থ্ৰী হ'ব চ' অ'কে কৰি দিছো চাই ল'বা ইয়াতে চোৱা এইটো চ' নোটবুক যদি কুৱান্টিটি ফিফটি হয় তেতিয়াহে টাৰ্গেট চেলচটো টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেডটো এচিভ কৰিব চ' এই ধৰণে বাকীবিলাকো তোমালোকে কৰি দেখুৱাবা অ'কে চ' আমাৰ ছেকেণ্ড কুৱেশ্যনটো ৰোমান টু কুৱেশ্যনটো চল্ভ হৈ গ'ল নেক্সট আছে চি নাম্বাৰ আই হেভ তোমালোকে বুজি পাইছা যে এই কুৱেশ্যনটো কমেণ্ট কৰি আছিলা যে গ'ল চিকটো কৰি দেখুৱাব লাগে আৰু এতিয়া এম এছ এক্সেছৰটো মই কৰি দেখাইছোঁ যে এম এছ এক্সেছ এটা ডাটা বেচ সৃষ্টি কৰিব লাগিব তাৰপিছত টেবুল বনাব লাগিব আমি ডিজাইন ভিউত টেবুল বনাব লাগিব টেবুল আমি কি কৰিব লাগে আমি ডাটা ডাটা শ্বিট ভিউটো বনাব পাৰোঁ ডিজাইন ভিউটো বনাব পাৰোঁ তাতে আমাৰ ডিজাইন ভিউত টেবুলটো বনাব দিছে বনাই আমাৰ কোনবিলাক ফিল্ড এণ্ট্ৰি কৰিব দিছে ৰ'ল নম্বৰ নেইম ক্লাছ ফোন নাম্বাৰ ষ্টুডেণ্ট আইডি আৰু ষ্টুডেণ্ট আইডিটো প্ৰাইমেৰী কি ৰাখিব দিছে আৰু তাৰপিছত পাঁচটা ৰেকৰ্ড ভৰাব দিছোঁ কিন্তু ফৰ্ম ব্যৱহাৰ কৰি ভৰাব দিছে টেবুলত ডাইৰেক্ট এণ্ট্ৰি কৰিব দিয়া নাই ফৰ্মত এণ্ট্ৰি কৰিব দিছে অ'কে ফৰ্ম ইউজ কৰি পেলাই টেবুলত এণ্ট্ৰি কৰিব দিছে অ'কে চ' সেইটো আমি কৰিম এতিয়া আমি এম এছ এক্সেছটো ওলাই ল'ম ছ' এতিয়া এম এছ এক্সেছটো ওলাই লৈছোঁ এতিয়া চোৱা ব্লেংক ডাটা বেজটো ক্লিক কৰিছোঁ চিলেক্ট হৈ থাকে সেইটো তাৰপিছত এতিয়া ডাটা বেজৰ নামটো ইয়াতে দি দিবা মই ইয়াতে কি দিম এইচ এছ এল চি টুৱেণ্টি টুৱেণ্টি থ্ৰী এনেকৈ দিছোঁ এইচ এছ এল চি টুৱেণ্টি টুৱেণ্টি থ্ৰী দিছোঁ আৰু এতিয়া ক্ৰিয়েট বাটনত ক্লিক কৰিছোঁ ডাটা বেজৰ নামটো মোৰ এইটো আৰু ক্ৰিয়েটত ক্লিক কৰি দিলোঁ চ' এইটো দেখিছা ডাটা বেজৰ নামটো ওপৰত আহিছে এতিয়া আমাৰ প্ৰথম কামটো কি টেবুল বনাব লাগে আমি টেবুল বনোৱাৰ কাৰণে আমি এটা টেবুল সৃষ্টি কৰিছোঁ এতিয়া ক্ৰিয়েটত গ'লোঁ আৰু এটা টেবুল ডিজাইনত গ'লোঁ অ'কে ইয়াতে আমি কি দিব লাগিব আমি ফিল্ডকেইটা এবাৰ চাই লওঁ নেম ৰোল নম্বৰ নেম ক্লাছ ফোন নম্বৰ ষ্টুডেণ্ট আই ডি অ'কে নেম ক্লাছ ফোন নম্বৰ চ' ৰ নাম্বাৰ ৰোল নাম্বাৰৰ ডাটা টাইপটো দিব লাগিব ৰোল নাম্বাৰটো কি হয় আমাৰ নাম্বাৰ হয় নেক্সট নেম নেমটো কি হয় তাৰপিছত ক্লাছ ক্লাছটো কি দিবা ক্লাছ আমি যদি নাম্বাৰ ইউজ কৰি পেলাই দিওঁ তেতিয়াহ'লে টেক্সটে ৰাখিম যদি নাম্বাৰ ইউজ কৰি পেলাই দিওঁ তেতিয়াহ'লে নাম্বাৰ দিম

প্ৰাইমেৰী কি কেনেকৈ বনায় প্ৰাইমেৰী কি বনাবৰ কাৰণে এই পাৰ্টিকুলাৰ ফিল্ডটো তুমি ৰাইট ক্লিক কৰিবা আৰু এটা প্ৰাইমেৰী কি ক্লিক কৰি দিবা চ' এইটো কি দৰে চিম্বল এটা আহি যাব চ' ষ্টুডেণ্ট আই ডিটো প্ৰাইমেৰী কি আহি যাব অ'কে চ' এতিয়া টেবুলটো আমি নাম দিবলৈ লৈছোঁ এতিয়া স্ক্ৰীণটো ক্লিক কৰিবা ডু ইউ টু চেভ দ্য চেঞ্জেছ য়েছ টেবুল এটা নাম দিম আমি চ' টেবুলৰ নাম কি দিম ষ্টুডেণ্ট বুলি দিছোঁ টেবুলৰ নামটো অ'কে কৰি দিলোঁ চ' ষ্টুডেণ্ট নাই বেয়া টেবুলটো চেৰিব গ'লে এতিয়া দেখিছা এতিয়া মই টেবুল ওৱানটো বাই ডিফল্ট এটা থাকে চ' মই এইটো ডিলিট হৈ আছে ক্ল'জ কৰিছোঁ ডিলিট হৈ গ'ল ফৰ্মাৰত ক্লিক কৰিম ফৰ্ম ফিল্ড লৈ ল'বা এই বাটনটো এটা এটাকৈ আনি ল'ব লাগিলে এনেকৈ এই বাটনটোত ক্লিক কৰিব পাৰা মোৰ গোটেইকেইটা ফিল্ড লাগে চ' মই এইটোত ক্লিক কৰি দিলোঁ আৰু নেক্সটত ক্লিক কৰিলোঁ যিটো ফৰ্মেটত তোমাৰ ফৰ্ম লাগে টেবুলৰ ফৰ্মেট এইদৰে আহিব কলম ফৰ্মেটৰ এইদৰে আহিব চ' মই এইটো প্ৰথম ফৰ্মেটটো ৰাখিলোঁ নেক্সটত ক্লিক কৰিলোঁ আৰু ফৰ্মখনৰ এটা নাম দিব লাগিব ষ্টুডেণ্ট ফৰ্ম বুলি মই এটা নাম এটা দিলোঁ তোমালোকে নাম এটা দিবা তাৰপিছত ফিনিছত ক্লিক কৰিবা চ' ফৰ্মটো ক্ৰিয়েট হৈ গ'ল এতিয়া আমি ফৰ্মত ডাটা ভৰাম ফৰ্মত ডাটা ভৰালোঁ ৰ'ল নম্বৰটো ফৰ্টি ফাইভ চাপ'জ টেব ইউজ কৰি কৰিবা নেইমটো কিবা দিলোঁ নেমটো লীনা ক্লাছ ক্লাছটো কি দিছিলোঁ নাম্বাৰেই দিছিলোঁ ক্লাছ টেন ফোন নম্বৰটো কিবা দিবা তাৰপাছত ষ্টুডেণ্ট আইডিটো চাপ'জ ষ্টুডেণ্ট আইডি টুৱেণ্টি ওৱান যিটো নাম্বাৰেই দিছিলোঁ মই নাম্বাৰেই ভৰালোঁ ষ্টুডেণ্ট আইডিটো এনেকৈ নেক্সট তোমাৰ ছেকেণ্ড ৰেকৰ্ডটো এনেকৈ ভৰাবা ৰোল নম্বৰ আকৌ কিবা দিবা নেইমটো ৰ ৰোহিত ক্লাছ নাইন আৰু ফোন নম্বাৰো কিবা দিবা এনেকৈ টেন ডিজিটছৰ আৰু ষ্টুডেণ্ট আইডিটো এনেকৈ দিবা চ' এনেকৈ দুটা ৰেকৰ্ড হৈ গ'ল আমি দুটা মই দুটা কৰি দেখাইছোঁ তাৰপিছত তোমালোকে এনেকুৱা পাঁচটা ভৰাবা এই বাটনটো ক্লিক কৰি নেক্সট নেক্সট কৰি তাৰপিছত আমি এইটো ক্ল'জ কৰি দিম এইটো ছেভ হৈ গ'ল এতিয়া চোৱা মই যদি টেবুলটো অপেন কৰোঁ টেবুলত আমাৰ ডাটাখিনি সোমাব লাগে মই দুটা ৰেকৰ্ডেই ভৰাইছোঁ কুৱেশ্বনত কিন্তু পাঁচটা ৰেকৰ্ড ভৰাব দিছে চ' এইখিনি আৰু কৰিব যাওঁতে আৰু অলপ দীঘল হ'ব ভিডিঅ' চ' সেইকাৰণে মই দুটা ভৰাই দেখালো তোমালোকে এইদৰে আৰু তিনিটা ভৰাবা চ' মই যদি টেবুলটো ডাবল ক্লিক কৰি অ'পেন কৰো এই ৰেকৰ্ডখিনি গোটেই সোমাই গ'ল অকে চ' আমাৰ গোটেইখিনি যিখিনি কুৱেশ্যন আছিলে গোটেই চল্ভ হৈ গ'ল আমি ডাটা বেজ বনালোঁ চ' ডাটা বেজৰ নামটো ষ্টুডেণ্ট ইনফ দিছিলে মই এইটো নাচালো ভালকে মই এইচ এছ এল চি টুৱেণ্টি টুৱেণ্টি থ্ৰী দিলোঁ তোমালোকে ডাটা বেজত এনেকৈ ক্ৰিয়েট ডাটা বেজ তাৰপিছত ডাটা বেচ ব্লেংক ডাটা বেচ ক্লিক কৰি তাৰপিছত ডাটা বেছৰ নামটো ষ্টুডেণ্ট ইনফ যিটো দিয়া থাকিব কেশ্যন সেইটো নাম টাইপ কৰি দিবা তাৰপিছত ক্ৰিয়েট বাটনত ক্লিক কৰিবা অ'কে তাৰপিছত এই ডাটা মই নিজকে নামবিলাক দিছিলোঁ টেবুলৰ নামটো মই এনেকৈ দিয়া নাই টেবুল এইটো নাম দিব দিছিলে এছ টি ডি ডিটেইলছ দিব দিছে মই টেবুলৰ নামটো ষ্টুডেণ্ট দিছোঁ অকল চ' যিয়ে নহওক তোমালোকে পাৰিবা এইবিলাক আৰু এইখিনি মই গোটেইখিনি তোমালোকক দেখালোঁ ফিল্ডবিলাক কেনেকৈ এণ্ট্ৰি কৰিব লাগে প্ৰাইমেৰী কি কেনেকৈ বনাব লাগে তাৰপিছত ফৰ্মত আমি ডাটা ভৰাওঁ আৰু ফৰ্মত ডাটাখিনি গৈ টেবুলত এণ্টাৰ হ'ব এইখিনি মই দেখালোঁ তোমালোকক চ' তাৰপিছত গোটেইখিনি চব কুৱেশ্যন পাবতো আমাৰ চল্ভ হৈ গ'ল অ'কে এতিয়া আমাৰ কি হ'ব আমি ফাইল ছেভ কৰাটো আমি নকৰিলোঁ ছ' কুৱেশ্যন নাম্বাৰ ওৱানত যিটো আছিলে যে আমি গোটেইবিলাক ফাইল ছেভ অল দ্য ফাইলছ ইনচাইড দেট ফ'ল্ডাৰ অৰ্থাৎ তুমি সৃষ্টি কৰা সকলোবোৰ ফাইল আমি ফ'ল্ডাৰৰ ভিতৰত সঞ্চয় কৰিব লাগিব হয়নে চ' ৱৰ্ডৰ যিটো ফাইল আছিল সেইটো আমি ছেভ কৰিব লাগিব চ' ফাইলত যাবা ছেভেজত যাবা এই ফল্ডাৰটো দুবাৰ ক্লিক কৰিবা চাবা যে তোমাৰ ফ'ল্ডাৰৰ নামটো ওপৰত আহিছে নে নাই যদি আহিছে ডেস্কটপৰ ভিতৰত এই ফল্ডাৰটোৰ ওপৰত আহিব লাগিব তেতিয়া গম পাবা যে তোমাৰ ফাইলটো গৈ ফ'ল্ডাৰৰ ভিতৰত সোমাব আৰু নহ'লে নোসোমা এই বস্তু চেক কৰি ল'বা ওপৰত চ' এতিয়া মোৰ আহিছে ওপৰত এতিয়া মই ইয়াতে যিকোনো ফাইল দিয়া ডক ডক থ্ৰী বুলি আছে চ' এইটোৱে থাকক যিকোনো নামেৰে ফাইলৰ নামটো দিবা যি মন যায় তোমাৰ এইটো কুৱেশ্যন একো কোৱা নাই ছ' ফাইল নেম এইটো দিলোঁ ডক থ্ৰী থাকিল আৰু ছেভ কৰি দিলোঁ চ' ৱৰ্ড ফাইলটো মোৰ ছেভ হৈ গ'ল এতিয়া মই এক্সেল ফাইলটো ছেভ কৰিম ফাইলত গৈ ছেইম প্ৰচেছ ছে পেজত ক্লিক কৰিম ক্লিক কৰিলোঁ তাৰপিছতে ডেস্কটপত ক্লিক কৰিলোঁ তাৰপিছত ফ'ল্ডাৰটো ডাবল ক্লিক কৰিলোঁ ইয়াতে ডেম অফ গল ছিক্স বুলি আছে ফাইল নাম অ'কে এইটোৱে ৰাখিছোঁ ফাইলৰ নামটো ছেভ কৰি দিলোঁ চ' এক্সেল ফাইলটো ছেভ গ'ল তেনেকে কৰিবা এক্সেছটো অ'পেন কৰিলো ফাইলত গ'লো তাৰপিছত ডু ইউ ওৱান ছেভত ডেস্কটপত ক্লিক কৰিলোঁ মিনি ফাইভ ছিক্স ভেন এইচ এছ এল জি টুৱেণ্টি টুৱেণ্টি থ্ৰী থাকিল যদি ফাইলের মই চেঞ্জ নকলো সো পিছত সেভ বাটনত ক্লিক করে দিল আমি ক্লোজ করে দিই গোটাই ক্লোজ করে দিই ওয়ার্ড এটা আমি চেক করি যে ফোল্ডার ভিতরে ফাইলবাক সেন এটা চীনা ফাইভ সিক্স সেভেন মই ডাবল ক্লিক করলো সিনাই এক্সেল ফাইল ডাবল ক্লিক করে এক্সেল ফাইল তো ওপেন হব নেক্সট এই এইটো এক্সেল ফাইলৰ ডুপ্লিকেট এটা ক্ৰিয়েট হৈছে যিহেতু সেইটো চোৱা এম এছ এক্সেছৰ ফাইলটো ডাটা বেজৰ ফাইলটো নেক্সট এইটো ৱৰ্ড ফাইল অ'কে চ' এই তিনিটা ফাইল দেখিছা এক্সেলৰ ফাইল এটা আৰু ৱৰ্ডৰ ফাইল এটা আৰু এটা এক্সেছৰ ফাইলৰ এই তিনিটা ফাইল ফ'ল্ডাৰৰ ভিতৰত ছেইভ হৈ গ'ল চ' আশা কৰিছোঁ তোমালকে বুঝি পাইসা গোটেখিনি কোশন পেপার তো মানে সলভ করে দিলো আর পিছত লাস্টত তোমাল মার্কস আছে ফাইভ মার্কস অৰেল টেস্ট থাকিব ফাইভ মার্কস প্রজেক্টত আর ফাইভ মার্কস তোমাদের গোটে সেত বিহেভিয়ার এটেন্ডেন্স হোমওয়ার্ক যদি দিছে হলে হোমওয়ার্ক কৰিছানে না সেই উপর বেস কৰি পলে সাবজেক্ট টিচার কৰাকে তোমাল মার্কস দিব ওকে সো বস্তুখিনি ভালকৈ চাবা আৰু যদি কিবা প্ৰেক্টিকেল ভিডিঅ' লাগে তোমালোকৰ টপিক তেতিয়াহ'লে মোৰ ক্লাছ টেন আই টি আই টি এছ আণ্ডাৰ চেভা বুলি প্লে'লিষ্ট আছে সেই চেনেলৰ এই প্লে'লিষ্টটোত গৈ তোমালোকে গোটেইবিলাক প্ৰেক্টিকেল ভিডিঅ' টপিকৰ ভিডিঅ'বিলাক পাবা চ' অল দ্য বেষ্ট ফৰ দ্য একজাম আৰু তোমালোকৰ যদি কিবা সুধিব লগা থাকে তেতিয়াহ'লে কমেণ্ট ছেকশ্যন মোক সুধিবা আজি ভিডিঅ'টো এতিয়া শেষ কৰিছোঁ থেংক ইউ